নববৰ্ষৰ প্ৰথম দিনাই হত্যাকাণ্ডক লৈ জ্বলিছে মণিপুৰৰ লিলং। মণিপুৰৰ লিলঙত তিনি নিৰীহ গুলিয়াই হত্যা, সন্দেহজনক উগ্ৰপন্থীৰ কেইবাখনো বাহনত অগ্নিসংযোগ, উত্তেজিত জনতাৰ ইম্ফল আৰু কাষৰীয়া অঞ্চলত সান্ধ্য আইন জাৰি। এ পি এছ চি কেলেংকাৰী সন্দৰ্ভত আজি এছ আই টিত হাজিৰ হ'ব এ পি এছ নন্দিনী কাকতি আৰু এ আৰ চি এছ চক্ৰধৰ ডেকা। আজি পুনৰ নন্দবাবু সিঙৰ জামিন আবেদনৰ শুনানি। এ পি এছ শ্বাহজাহান চৰকাৰৰ জামিন আবেদন সন্দৰ্ভতো আজি ৰায় দিব আদালতে। আজি পুনৰ অসম আৰক্ষীৰ ডি এম আই পৰীক্ষা। গুৱাহাটী, শিলচৰ আৰু যোৰহাটত 1884গৰাকী আৰক্ষী বিষয়া কনিষ্টবলৰ হ'ব শাৰীৰিক পৰীক্ষা। আগষ্টত হোৱা ডি এম আই পৰীক্ষাত সফল হ'ব নোৱাৰাক দিছিল 3 মাহ সময়। সফল হ'ব নোৱাৰিলে স্বেচ্ছামূলক অৱসৰ দিয়াৰ সম্ভাৱনা। পৰেশ বৰুৱা এতিয়া ওলাই আহিব নোৱাৰে। আলফা স্বাধীনৰে আলোচনা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। পৰেশ বৰুৱাৰে আলোচনা সম্পৰ্কীয় কথা বতৰা হৈ থকা বুলি উল্লেখ। শীঘ্ৰেই ৰিজাল্ট পাম বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পশ্চিম জাপানত প্ৰলয়ংকাৰী ভূমিকম্পত বিস্তৰ ক্ষতি সাধন। এটা দুটা নহয়, 155টা জোকাৰণি অনুভূত। ভূমিকম্পত 6জন লোকৰ মৃত্যু, কেইবাটাও অট্টালিকাৰ ক্ষতি সাধন। ভূমিকম্পৰ ফলত নাই বৃহৎ চুনামিৰ আশংকা।